নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আজি প্ৰকাশ হ'ব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা কোন হ'ব গুৱাহাটী লোকসভা সমষ্টি প্ৰাৰ্থী তাক লৈ এতিয়া চলিছে জল্পনা কল্পনা কিন্তু প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে ইখনৰ পিছত সিখন সভাত অংশগ্ৰহণ গুৱাহাটীৰ সাংসদগৰাকীৰ দুটাত অনুষ্ঠিত চৰকাৰী সভাত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী জয়কান সাংসদ হৈ নাযায় অসমৰ 11খন আসনক লৈ দিল্লীত বিজেপি নেতৃত্বৰ বৈঠক সম্পন্ন 30% মহিলা প্ৰাৰ্থী টিকেট দিয়া সম্ভাৱনা লোকসভা নিৰ্বাচনত তালিকাত থাকিব কেইবাখনো নতুন মুখ প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত দিল্লীত নিশা বিজেপি কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ ৰুদ্ধদ্বাৰ বৈঠক সম্পন্ন 150+ সমষ্টি প্ৰাৰ্থী তালিকা বিজেপি প্ৰথমখন প্ৰাৰ্থী তালিকাত সোমাইছে অসমৰ 5টা সমষ্টি নিউজ 18 হাতত বিজেপি সম্ভাব্য প্ৰাৰ্থী তালিকা সৰ্বানন্দ সোণোৱালৰ ওপৰতে ওলমিছে লক্ষীমপুৰ ডিব্ৰুগড় আৰু গুৱাহাটী সমষ্টিৰ সিদ্ধান্ত অগপ UPPLক 3 আসন এৰি দি 11টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বিজেপি প্ৰাৰ্থীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠক সমাপ্ত বৈঠকত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক সভাপতি ভৱেশ কলিতা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো উপস্থিত থাকে এই বৈঠকত তালিকাত আছে এগৰাকী মহিলা প্ৰাৰ্থীৰ নাম আজমলে মানুহক দেশৰ মূল সুঁতিৰ পৰা আঁতৰাই কৰে ৰাজনীতি আজমলৰ অসংযমী কথাই বিতুষ্ট কৰিছে জনতাক ধুবুৰী প্ৰাৰ্থী হিচাপে জাভেদ ইছলামৰ নাম উচ্চাৰিত হোৱাৰ পিছতে অগপ নেতাগৰাকীয়ে আজমলক কৰিছে আক্ৰমণ বিকাশৰ বাৰ্তালৈ আজি বৰাকত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৰাকত প্ৰায় 2000 কোটি টকাৰ প্ৰকল্প মুকলি কৰাৰ লগতে আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে শিলচৰ মেডিকেল কলেজ স্থাপনত মুকলি কৰিলে 177 কোটি টকাৰ পানী যোগান আঁচনি শিলচৰ মেডিকেল কলেজ হস্পিটেলত মুকলি কৰিলে কেঞ্চাৰ কেয়াৰ ইউনিট 265 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ কৰা হৈছে কেঞ্চাৰ কেয়াৰ ইউনিট মুখ্যমন্ত্ৰী বৰাক ভ্ৰমণক লৈ এতিয়া তৎপৰ দেখা গৈছে বিজেপি নেতাকৰ্মীসকলক করিমগঞ্জৰ রামকৃষ্ণনগৰত বৰাকৰ দ্বিতীয়খন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে লাবক চাহ বাগিচাত কেইবাটাও প্ৰকল্পৰ শিলান্যাস কৰিব আৰু তাৰ পিছতে বিশাল জনসভা সম্বোধন কৰি মুখ্যমন্ত্ৰীয়ে বিতৰণ কৰিব 53খন এম্বুলেন্স অসমত বিজেপি সম্ভাব্য প্ৰাৰ্থী তালিকা যোৰহাটত পুনৰ তপন গগৈকে প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা তেজপুৰত জ্যেষ্ঠ বিধায়ক ৰঞ্জিত দত্তক প্ৰাৰ্থিত্বৰ সম্ভাৱনা আছে বিপৰীতে বৰ্তমানৰ সাংসদ পল্লৱ লোচন দাসক 2026ত বিধানসভালৈ অনাৰো গুণা কথা চলি আছে নবগঠিত দৰং ওদালগুৰিত বৰ্তমানৰ সাংসদ দিলীপ শইকীয়া পুনৰ প্ৰাৰ্থিত্বৰ সম্ভাৱনা আছে ইফালে ডিব্ৰুগড়ত প্ৰাৰ্থিত্বৰ নাম চৰ্চাত আছে দুজনৰ নাম বৰ্তমান সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নামো চৰ্চাত এতিয়াও ডিব্ৰুগড় লোকসভা সমষ্টিত কাক প্ৰক্ষেপ কৰিব নিশ্চিত হোৱা নাই লক্ষীমপুৰ সমষ্টিৰ পৰা দুজনৰ নাম উচ্চাৰিত হৈ আছে আৰু তাৰ ভিতৰত বৰ্তমানৰ সাংসদ প্ৰদান বৰুৱা আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নামো আছে লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থিত্বক লৈ সৰ্বানন্দ সোণোৱালৰ মতামত অনুসৰিহে সিদ্ধান্ত ল'ব বুলি জানিব পৰা গৈছে কিয়নো লক্ষীমপুৰ অথবা ডিব্ৰুগড়ৰ ইয়াৰ কোনো এটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে সৰ্বানন্দ সোণোৱালে নগাঁৱত সুৰেশ বৰা আৰু জাফৰিন মেহজাবিনৰ প্ৰাৰ্থিত্বৰ নাম উচ্চাৰিত হৈছে কৰিমগঞ্জত চাহ জনগোষ্ঠীৰ নেতা কৃপানাথ মল্লাকে পুনৰ প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে লক্ষীমপুৰত প্ৰদান বৰুৱাক লৈ এতিয়াও অনিশ্চয়তা হৈ আছে নৱগঠিত কাজিৰঙা লোকসভা সমষ্টিত কামাখ্যা প্ৰসাদ তাছাক প্ৰাৰ্থিত্বৰ সম্ভাৱনা আছে শিলচৰ জ্যেষ্ঠ বিজেপি নেতা তথা কেবিনেট মন্ত্ৰী পৰিমল শুক্লবৈদ্যক প্ৰক্ষেপ কৰাত ব্যাপক সম্ভাৱনা আছে ডিফুত বৰ্তমানৰ সাংসদ হৰেণ সিং বেগ আঁতৰাই কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য অমৰ সিং টিছক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা আছে গুৱাহাটীত এইবাৰ প্ৰাৰ্থিত্ব নাপাব পাৰে সাংসদ কুইনোজাই কুইনোজাৰ ঠাইত বিজুলী কলিতা মেধিৰ নাম চৰ্চাত আছে একেদৰে বৰপেটাত অগপৰ পৰা ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে হেমেন দাস আৰু ডঃ ৰঞ্জিত ডেকাৰ নাম চৰ্চাত আছিল ফণীভূষণ চৌধুৰীকে প্ৰক্ষেপ কৰাৰ সম্ভাৱনা আছে ধুবুৰীত অগপৰ মানকাছাৰৰ নেতা জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা আছে অৱশ্যে এয়াই সম্ভাৱ্য তালিকাহে হয়তো কিছু সাল সলনি হোৱাৰ সম্ভাৱনা আছে এতিয়াও নিশ্চিত হোৱা নাই বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তালিকা নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ BPFৰ ৰণকৌশল প্ৰাইমেৰী বুথ পৰ্যায়ত সৰু সৰু নিৰ্বাচনী সভা BPFৰ গোঁসাইগাঁৱত বিভিন্ন প্ৰাথমিক কমিটীৰ উদ্যোগত বুথ পৰ্যায়ত দলীয় কৰ্মকৰ্তাক লৈ BPFে অনুষ্ঠিত কৰিছে কৰ্মশালা আগন্তুক লোকসভা নিৰ্বাচনক লৈ অনুষ্ঠিত হৈছে এই কৰ্মশালা গুৱাহাটী জালুকবাৰী থানাত উত্তপ্ত পৰিস্থিতি যুৱকৰ আত্মহত্যাক লৈ উত্তাল হৈ পৰে জালুকবাৰী থানা পাণ্ডুৰ মনছুৰ আলম নামৰ যুৱকজনে কৰিছে আত্মহত্যা ঘটনা সন্দৰ্ভত আটক হৈছে স্বাতী বিধান বৰুৱা বিধান বৰুৱাই মনছুৰক মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ লিংগ পৰিৱৰ্তন কৰা বিধান বৰুৱাই বিয়া পাতিবলৈ জোৰ কৰিছিল মনছুৰক বিধানে মনছুৰৰ বিৰুদ্ধে ৰুজু কৰিছিল ধৰ্ষণ প্ৰতাৰণাৰ গোচৰ বিধানৰ মানসিক অত্যাচাৰ সহিব নোৱাৰি মনছুৰে আত্মহত্যা কৰাৰ অভিযোগ মহানগৰী পাৰ্লাৰ কাণ্ডৰ চাঞ্চল্যৰ মাজত এগৰাকী যুৱতীৰ বিস্ফোৰক তথ্য মহানগৰী পাৰ্লাৰত চলে যৌনতাৰ বেহা মুখ খুলিছে এগৰাকী ভুক্তভোগী যুৱতীয়ে প্ৰতি ঘণ্টাত 3000 টকা লয় পাৰ্লাৰৰ গৰাকীয়ে আৰক্ষীৰ কাষ চপাৰ পিছত ভয় ভাবুকিৰো সন্মুখীন হোৱাৰ অভিযোগ যুৱতীগৰাকীৰ শেহতীয়াকৈ চৰ্চাত আছে পাৰ্লাৰৰ নামত মহানগৰীত অসামাজিক কাৰ্যকলাপ চলোৱা জঘন্য কাণ্ড ব্লেকমেইলিঙৰ যোগেদি ৰুমি নায়ক নামৰ ভুৱা সাংবাদিকগৰাকীয়ে লুটিছিল 200,000 টকা আৰক্ষীৰ হাতত পৰিছে ৰুমি নায়কৰ ধন দাবীৰ নতুন ভিডিঅ' বিউটি পাৰ্লাৰৰ ঘটনাৰ এসপ্তাহ পূৰ্বে উজান বজাৰত ধন দাবী কৰিছিল ৰুমিয়ে উজান বজাৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত DSLR কেমেৰা
ঘূৰাই 20,000 টকা দাবী কৰিছিল ৰুমিয়ে। উজান বজাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানত ধন দাবী দিবলৈ অমান্তি হোৱাত দাবী কৰা ধন দিবলৈ অমান্তি হোৱাত কেমেৰাৰ ভিজুৱেল ভাইৰেল কৰা ভাবুকি দিছিল ৰুমি নায়কে। কোনো অজ্ঞাত সংগঠনৰ এগৰাকী মহিলাৰ সৈতে মিলি অভিযান চলাইছিল ৰুমিয়ে। গুৱাহাটী স্পা কাণ্ডৰ মূল অভিযুক্ত ফাৰুক আহমেদ পূৰ্বে লোকসভা আৰু বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। পূৰ্বতে ছয়গাঁও ব্লেকমেলিং গোচৰত ফাৰুক আহমেদক আৰক্ষীয়ে তিনিবাৰকৈ গ্ৰেপ্তাৰ কৰি জেল হাজোলৈ প্ৰেৰণ কৰিছিল। পাৰ্লাৰ কাণ্ডৰ মূল অভিযুক্ত ডক্টৰ ফাৰুক আহমেদক বিচাৰি এতিয়া আৰক্ষীৰ তীব্ৰ অভিযান, কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই ফাৰুকক। 2021ত ছয়গাঁও সমষ্টিৰ পৰা ফাৰুক আহমেদে ৰাইজৰ দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল বুলি আহমেদৰ ফেচবুক পষ্টত থকা পষ্টাৰে দাবী কৰিছে। কিন্তু বিতৰ্কিত বাতৰিটো প্ৰকাশ হোৱাৰ পিছতে ৰাইজৰ দলে ফাৰুক আহমেদক কেতিয়াও দলে প্ৰাৰ্থিত্ব দিয়া নাই বুলি প্ৰকাশ কৰিছে। পাৰ্লাৰ কাণ্ডৰ মূল খলনায়ক ফাৰুক আহমেদ ভূঞাই কেৱল মহানগৰীতে নহয় গ্ৰামাঞ্চলতো চলাই আহিছিল সন্ত্ৰাস। গাঁৱৰ সহজ সৰল লোকক ঠগ প্ৰবঞ্চনাৰে লাখ লাখ টকা লুটিছে মহাপ্ৰবঞ্চক ফাৰুকে। ৰাজগড় পাৰ্লাৰ কাণ্ডৰ মাষ্টাৰ মাইণ্ড ফাৰুক আহমেদৰ আছে এক কলা অধ্যায়। ফুটখুৰৰ ৰূপতো ভণ্ড ফাৰুক আহমেদ ভূঞা গাঁৱে গাঁৱে পাতিছিল ব্লেকমেলিঙৰ ভয়ংকৰ জাল। পলাতক আছামী ফাৰুক ভূঞাক বিচাৰি এতিয়া আৰক্ষীয়ে চলাইছে অভিযান। মোবাইল বন্ধ কৰি আত্মগোপন কৰি আছে ফাৰুকে। নগাঁৱৰ ৰাঙলুত কঠীয়াতলী আৰক্ষীৰ অভিযান। ৰাঙলুৰ এটা পেট্ৰল পাম্পত ৰৈ থকা অৱস্থাত এখন টাটা মোবাইলৰ পৰা জব্দ হৈছে 9টা ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ, লগতে আটক কৰা হৈছে 3জন লোকক। মৰিগাঁও ভুৰাগাঁৱত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাত আহত হৈছে ডাম্পাৰ চালক। ভুৰাগাঁও বৰডুবাত মাথাউৰিত গড়কপ্তানি পথৰ পৰা তলত বাগৰিছে মাটি কঢ়োৱা ডাম্পাৰখন, দুৰ্ঘটনাত আহত হৈছে চালকজন। তেজপুৰৰ মহাভৈৰৱত ভয়ংকৰ দুৰ্ঘটনা, দ্ৰুতবেগী ট্ৰাকৰ তলত সোমাইছে স্কুটি আৰোহী, দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে নীলমণি বৰঠাকুৰ নামৰ লোকজন, জব্দ কৰা হৈছে দুৰ্ঘটনাত সংঘটিত কৰা ট্ৰাকখন। এসপ্তাহ ধৰি সন্ধান নাই তিনি সন্তানৰ মাতৃ দিলুৱাৰা বেগমৰ। মেট্ৰিক পৰীক্ষাত ছোৱালীক থবলৈ গৈ পইচা উলিয়াবলৈ বেংকলৈ গৈছিল দিলুৱাৰা বেগম নামৰ মহিলাগৰাকী আৰু তাৰ পৰা সন্ধানহীন হৈ পৰে। তাৰ পাছৰ পৰা কোনো সন্ধান পোৱা নাই। নিৰুদ্দেশ সন্দৰ্ভত শিলঘাট থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। কুৰুক্ষেত্ৰত পৰিণত দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় চৌহদ বৃহস্পতিবাৰে নিশা এ বি ভি পি বাওপন্থী গোটৰ মাজত প্ৰচণ্ড মাৰপিট। বিশ্ববিদ্যালয়ৰ নিৰ্বাচন সমিতিৰ সদস্য নিৰ্বাচনক লৈ দুই ফৈদৰ মাজত হৈছে সংঘৰ্ষ। বিশ্ববিদ্যালয়খনৰ স্কুল অফ লেংগুৱেজ ভৱনত সংঘটিত হৈছে এই হিংসাত্মক ঘটনাটো। বিশ্ববিদ্যালয়ৰ এ বি ভি পি সদস্যৰে সংঘৰ্ষত লিপ্ত হয় সৰ্বভাৰতীয় ছাত্ৰ সন্থা, ডেমক্ৰেটিক ষ্টুডেণ্টছ ফেডাৰেশ্যন আৰু ভাৰতীয় ছাত্ৰ ফেডাৰেশ্যনৰ সদস্যসকলে। দুই ফৈদৰ মাজত সংঘৰ্ষত কেইবাজনো হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। ঘটনাস্থলীত মাজনিশাই আৰক্ষীৰ দল উপস্থিত হৈ নিয়ন্ত্ৰণ কৰিছে পৰিস্থিতি। জে এন ইউৰ দুই ফৈদে পৃথকে পৃথকে আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ। ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ইপিনে দুই ফৈদৰ সংঘাতক কেন্দ্ৰ কৰি নিশাৰে পৰা বিশ্ববিদ্যালয়খনত অব্যাহত আছে চেপা উত্তেজনা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেইবাটাও কাৰ্যসূচীৰে ঝাৰখণ্ড আৰু পশ্চিমবংগলৈ যায়। দুয়োখন ৰাজ্যতে কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। সাৰ, ৰেলৱে খণ্ড, শক্তি বিভাগৰ লগতে কয়লা খণ্ডৰ কেইবাটাও অভিলাষী প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। হিন্দুস্তান উৰ্বৰক ফাৰ্টিলাইজাৰ প্লাণ্টৰ নৱনিৰ্মিত প্ৰকল্প উদ্বোধন কৰে। প্ৰায় 8,900 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে প্ৰকল্পটো। তিনিখন নতুন ৰেলৰো ফ্লেগ অফ কৰে মোদীয়ে। ইয়াৰ ভিতৰতে দেওঘৰ ডিব্ৰুগড় ৰেলৰো ফ্লেগ অফ কৰে প্ৰধানমন্ত্ৰীয়ে। বাংলাদেশৰ ঢাকাত বিধ্বংসী অগ্নিকাণ্ড, জীৱন্তে অগ্নিদগ্ধ হৈ 43জনৰ মৃত্যু হৈছে, আহত হৈছে অৰ্ধ শতাধিক লোক। মাজনিশা সাতমহলীয়া অট্টালিকাত ভয়ংকৰ জুই, আহতসকলক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। এখন বিৰিয়ানীৰ ৰেষ্টুৰেণ্টত সূত্ৰপাত হৈছিল অগ্নিকাণ্ডৰ। বাংলাদেশৰ অগ্নিকাণ্ডত 75গৰাকী লোকক জীৱন্তে উদ্ধাৰ কৰিছে অগ্নিনিৰ্বাপক বাহিনীয়ে। অট্টালিকাটোত ৰেষ্টুৰাৰ লগতে আছিল কেইবাখনো কাপোৰ আৰু মোবাইলৰ দোকান। ষষ্ঠমহলৰ পৰা সূত্ৰপাত হৈছিল জুইৰ। অট্টালিকাটোৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কেইবাজনো লোকৰ। গুজৰাটৰ জামনগৰত 1-3 মাৰ্চলৈ অনন্ত অম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহৰ অনুষ্ঠান। প্ৰাক বিবাহ অনুষ্ঠানৰ বাবে ভিৰ কৰিছে এতিয়া বহু চেলিব্ৰিটিয়ে। বৃহস্পতিবাৰে জামনগৰত উপস্থিত হোৱাৰ পিছতে কেমেৰাত বন্দী হৈছে বহু চেলিব্ৰিটিৰ। বলিউডৰ অন্যতম জনপ্ৰিয় অভিনেতা দম্পতী ৰণবীৰ কাপুৰ আৰু দীপিকা পাদুকনো গৈ উপস্থিত হৈছেগৈ গুজৰাটৰ জামনগৰত। দুয়োৰে দৃশ্য বন্দী হৈছে পাপাৰাজি কেমেৰাত। আজিও বহু কেইজন চেলিব্ৰিটিৰ আগমনৰ সম্ভাৱনা আছে। বলিউডৰ ছুপাৰষ্টাৰ ছলমান খানকো দেখা পোৱা গৈছে অনন্ত অম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহ অনুষ্ঠানত। বলিউডৰ ছুপাৰষ্টাৰগৰাকীৰ আগমনক লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। বলিউড অভিনেতা অভিষেক বচ্চন বৃহস্পতিবাৰে উপস্থিত হৈছে গুজৰাটৰ জামনগৰত। অনন্ত অম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহৰ অনুষ্ঠানত অংশ ল'বলৈ অভিষেকৰ পিছতে দেখা গ'ল অভিনেতা অৰ্জুন কাপুৰকো। গুজৰাটৰ জামনগৰত উপস্থিত আদিত্য থাকবে আৰু ৰশ্মি থাকবে। থাকৰে অনন্ত অম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহ অনুষ্ঠানত ভাগ লোৱাৰ বাবে দুয়োগৰাকী গুজৰাটৰ জামনগৰত উপস্থিত হৈছে। আদিত্য থাকৰেৰ সৈতে পিতৃ তথা শিৱসেনাৰ নেতা উদ্ধৱ থাকৰেকো দেখা গৈছে।
অনন্ত আম্বানী আৰু ৰানিকা মার্চেন্টৰ ভাতৃপা অনুষ্ঠানলৈ আহিছে হলিউডৰ প্ৰখ্যাত সংগীতজ্ঞ তথা বাদ্যযন্ত্ৰ শিল্পী জে ব্ৰাউনৰ লগতে আদাম লেক্সটন বৃহস্পতিবাৰে পাপাৰাজি কেমেৰাত বন্দী হৈছে বলিউডৰ প্ৰখ্যাত শিল্পীগৰাকী সুইডেনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কাৰ্ল বিল কানাডাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ষ্টিফেন হাৰ্পৰক উপস্থিত হৈছে জামনগৰত অনন্ত আম্বানী আৰু ৰানিকা মার্চেন্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে উপস্থিত হৈছে বিশ্বৰ বহু নামী দামী তাৰকা শিল্পীৰ লগতে ৰাজনীতিবিদ আম্বানী পৰিয়ালত কনিষ্ঠ পুত্ৰ প্ৰাগ বিবাহ অনুষ্ঠানত গুগলৰ অধ্যক্ষ ডোনাল্ড হেৰিছন বলিভিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী জৰ্জ কুইবাৰ পাকেও অংশগ্ৰহণ কৰা দেখা গৈছে লগতে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কেভিন ৰাও আৰু বিশ্ব অৰ্থনৈতিক মঞ্চৰ অধ্যক্ষ ক্লাউছ শ্বাবো উপস্থিত হৈছে গুজৰাটৰ জামনগৰত ইফালে বিশ্বৰ কেইবাটাও প্ৰখ্যাত উদ্যোগ তথা প্ৰতিষ্ঠানৰ কাৰ্যবাহী বিষয়াসকলকো দেখা গৈছে প্ৰাগ বিবাহ অনুষ্ঠানত জামনগৰত এতিয়া বিশ্বৰ নামী দামী চেলিব্ৰিটিয়ে নহয় প্ৰখ্যাত প্ৰতিষ্ঠানৰ বিষয়ববীয়াও ভিৰ কৰিছে পুনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত খেলি মেলি মেট্ৰিকত গণিতৰ প্ৰশ্নকাকত বিসংগতিক লৈ সেবাৰ কাৰ্যালয় ঘেৰাও আছুৰ প্ৰতিনিধিয়ে ঘেৰাও কৰিছে আৰু আলোচনাত মিলিত হোৱাৰ সময়তে সেবাৰ কাৰ্যালয় ঘেৰা কৰি পৰীক্ষাৰ্থী তথা অভিভাৱকসকলে উজাৰিছে খুব ইপিনে সেবাৰ অধ্যক্ষৰ অনুপস্থিতিত সচিবৰ সৈতে বৈঠকত মিলিত হয় সদৌ অসম ছাত্ৰ সন্থা শিক্ষা সম্পাদক টুটুমণি চৌধুৰীৰ নেতৃত্বত আছুৰ প্ৰতিনিধিয়ে সেবাৰ সচিবেৰে হোৱা বৈঠকৰ পিছতে বিসংগতি হোৱা প্ৰশ্নত পৰীক্ষাৰ্থীক নম্বৰ দিবলৈ দাবী উত্থাপন কৰিছে আছু নেতৃত্বই ইপিনে সেবাৰ বিৰুদ্ধে মহানগৰী কেইবাখনো বিদ্যালয়ৰ শিক্ষাৰ্থীৰ অভিভাৱকৰ মাজত ক্ষোভ কেইবাখনো ব্যক্তিগত বিশ্ববিদ্যালয়ৰ অধ্যক্ষক সাক্ষাৎ কৰাৰ পিছতে সেবাৰ কাৰ্যালয় ঘেৰাও কৰিলে ক্ষোভিত অভিভাৱকসকলে গহপুৰত নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐক্য মঞ্চৰ প্ৰতিবাদ কোনো কাৰণতে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'বলৈ নিদিয়াৰ হুংকাৰ প্ৰতিবাদী সংগঠনটো বাক্সাৰ মুছলপুৰস্থিত বাক্সা পলিটেকনিক প্ৰতিষ্ঠানত কৰ্মৰত ২৪গৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন বিগত ১৮ মাহে দৰমহা নোপোৱাৰ বাবে শুক্ৰবাৰৰ পৰা আৰম্ভ কৰিছে অনিৰ্দিষ্টকালীন কৰ্মবিৰতি অসম চৰকাৰৰ জাগিৰোডৰ ভূমিত ১০০ দিনৰ ভিতৰত আৰম্ভ কৰিব তাতাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কাম কাজ কেন্দ্ৰীয় কেবিনেটৰ এই সিদ্ধান্তৰ পিছতে উৎফুল্লিত হৈ পৰিছে জাগিৰোডবাসী কেন্দ্ৰীয় চৰকাৰৰ লগত অসম চৰকাৰকো ধন্যবাদ জ্ঞাপন জাগিৰোডবাসীৰ তামুলিকুছি উচ্চ মাধ্যমিক বিদ্যালয় এতিয়া প্ৰায় বন্ধ হৈ যোৱাৰ উপক্ৰম বিদ্যালয়খনৰ চৰকাৰীকৰণৰ বাবে বাৰম্বাৰ ৰাজ্য চৰকাৰ তথা শিক্ষা বিভাগক অনুৰোধ জনাই অহাৰ পিছতো আজি দিন ধৰি বিদ্যালয়খন চৰকাৰীকৰণ নোহোৱাৰ বাবে এতিয়া বন্ধ হৈ গৈছে বিদ্যালয়খন কৰিমগঞ্জত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত ২খনকৈ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত কৰিমগঞ্জ চহৰৰ পাথৰকান্দি ৰোডত সংঘটিত হৈছে এই দুৰ্ঘটনাটো অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি জাহ গৈছে গহপুৰ ডাক কলাত ভয়ংকৰ অগ্নিকাণ্ড মান বাহাদুৰ প্ৰধান নামৰ ব্যক্তিগৰাকীৰ ব্যৱসায়িক প্ৰতিষ্ঠানত লাগিছে জুই অগ্নিকাণ্ডত প্ৰায় ৬০ লক্ষাধিক টকাৰ সামগ্ৰী জ্বলি ভস্মীভূত হৈছে বঙাইগাঁৱৰ ভৈৰছৰ দ্বিতীয় খণ্ড গাঁৱত নিশা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হয় অগ্নিকাণ্ড দুটাকৈ গৃহ সম্পূৰ্ণভাৱে ভস্মীভূত হৈছে লক্ষাধিক টকাৰ সা সম্পত্তিৰ লগতে সকলো সা সামগ্ৰী নথি পত্ৰ পশুধনো জুই জাহ গৈছে শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰত বলিউডৰ প্ৰখ্যাত অভিনেতা আশীষ বিদ্যাৰ্থী শুক্ৰবাৰে বিয়লি পত্নী ৰূপালী বৰুৱাৰ সৈতে তলাতল ঘৰ পৰিদৰ্শন কৰে অভিনেতাগৰাকীয়ে তলাতল ঘৰত উপস্থিত হৈ অভিভূত হৈ পৰে আশীষ বিদ্যাৰ্থী কলিয়াবৰত শুক্ৰবাৰৰ পুৱতি নিশা বৰভকতি গাঁৱৰ কাঠপাৰা সত্ৰত বনৰীয়া হাতীৰ উপদ্ৰৱ অৱনী শৰ্মা নামৰ লোকজনৰ ঘৰত বনৰীয়া হাতীয়ে চলাই উপদ্ৰৱ হাতীৰ আক্ৰমণৰ পৰা কথম্পি প্ৰাণ ৰক্ষা পৰে পৰিয়ালটো গোঁসাইগাঁও বি এড কলেজৰ কলেজ সপ্তাহৰ অন্তিম দিন শুক্ৰবাৰে বি এড কলেজৰ কলেজ সপ্তাহ হিচাপে আজি অন্তিম দিনত ওলোৱা হৈছে এক সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত বড়োক আৰু নেপালী অসমীয়া আদি কৰি সকলো জাতি জনগোষ্ঠী কলা কৃষ্টি প্ৰদৰ্শিত কৰা হয় মানস ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা গড় হাতী বাঘৰ মুক্ত বিচৰণে আপ্লুত কৰি তুলিছে পৰ্যটকক ৰাষ্ট্ৰীয় উদ্যানখনত সম্প্ৰতি বাঘ আৰু হাতীৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পোৱাৰ লগতে বৃদ্ধি পাইছে পৰ্যটকৰ সংখ্যাও বিতৰ্কত সদৌ অসম সত্ৰ মহাসভাৰ সভাপতি হৰিদেৱ গোস্বামীৰ বিস্ফোৰণ ধনৰ লালসাত হৰিদেৱ গোস্বামীক অপসাৰণৰ অভিযোগ কেন্দ্ৰীয় সেতু বন্ধন অনুষ্ঠানৰ ধন আত্মসাতৰ অভিযোগ ভিত্তিহীনভাৱে সভাপতি পদৰ পৰা অপসাৰণৰ অভিযোগ বাইহাটা চাৰিআলিত নিৰ্মীয়মান উৰণ সেতু খহি পৰা ঘটনাৰ গোচৰ ৰুজু কামৰূপ প্ৰশাসনৰ গোচৰৰ ভিত্তিত ৫ জনক গ্ৰেপ্তাৰ কৰা হৈছে নিৰ্মাণকাৰী সংস্থাৰ নিৰ্মল ইনফ্ৰাৰ বিৰুদ্ধে বাইহাটা চাৰিআলি আৰক্ষী থানাত ৰুজু কৰিছিল গোচৰ উৰণ সেতু খহি পৰাৰ ঘটনাত অভিযুক্ত ধৰ্মেন্দ্ৰ জোনাক ডেকা অমল অৰ্জুন সুবোধ কুমাৰ সুমন আকু ইব্ৰাহিম আলীক গ্ৰেপ্তাৰ কৰা হৈছে বাইহাটা চাৰিআলিৰ ৩১ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মীয়মান উৰণ সেতুৰ এটা অংশ খহি পৰাৰ ফলত মৃত্যু হৈছিল এগৰাকী চানা বেপাৰী মিছন বসুন্ধৰা ২ত আঁচনিৰ মাতৃপত্তা দিয়াৰ নামত লুণ্ঠন ৰাজৰ অভিযোগ একাংশ চৰকাৰী কৰ্মচাৰীয়ে লুটিছে লাখে লাখে টকা দৰঙৰ পাণবাৰী হাবিত গাঁও পঞ্চায়তৰ সদস্যই লুটিছে বৃহৎ ধন একাংশ ভুক্তভোগীয়ে আনিছে ভয়ংকৰ অভিযোগ
লকেট বড়ো নামৰ এটা পঞ্চায়ত সদস্যৰ বিৰুদ্ধে ধন লুণ্ঠনৰ অভিযোগ লকেট বড়ো হাবিত গাঁও পঞ্চায়তৰ সদস্য প্ৰায় তিনি বিঘা মাটি ম্যাদিৰ নামত চল্লিশ হাজাৰ ধন লোৱাৰ অভিযোগ একাংশ মণ্ডল চক্ৰ বিষয়া জড়িত থকাৰো সন্দেহ কৰা হৈছে এই ঘটনাত নকছাৰীত একত্ৰীকৰণৰ নামত নকছাৰী মহাবিদ্যালয় বন্ধ কৰাৰ ষড়যন্ত্ৰ অভিযোগ স্থানীয় দল সংগঠনে মহাবিদ্যালয়খন বন্ধ কৰিবলৈ লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ সাতশ আশীখন প্ৰাদেশিকৃত মহাবিদ্যালয়ৰ চৰকাৰে বন্ধ যুঁজাৰ চলাইছে ইতিমধ্যে তিনিচুকীয়াৰ ফিলবাৰীত কৃষকক পাৱাৰ টিলাৰ দিয়াৰ নামত প্ৰবঞ্চনাৰ অভিযোগ কৃষি বিষয়াৰ নাম লৈ প্ৰবঞ্চকে লুটিছে দহ হাজাৰ টকা এখন মটৰচাইকেলত অহা ভুৱা কৃষি বিষয়াই লৈ যায় দহ হাজাৰ টকা লগতে দি যায় কৃষি বিভাগৰ চিল মোহৰ থকা এখন ৰচিদ বাংলাদেশৰ ঢাকাত সংঘটিত বিধ্বংসী অগ্নিকাণ্ডত নিহতৰ সংখ্যা বৃদ্ধিৰ সম্ভাৱনা হৈছে আহতসকলক ভৰ্তি কৰোৱা হৈছে হস্পিটেলত ভিৰ কৰিছে এতিয়া আত্মীয় স্বজনে কি কাৰণত অগ্নিকাণ্ড সংঘটিত হৈছে তাৰ তদন্ত ঘোষণা কৰিছে ঢাকা প্ৰশাসনে হস্পিটেলত আহতৰ আৰ্তনাদ ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতি বিজড়িত পক্ষীত স্থাপন কৰা হয় পূৰ্ণ অৱয়ব মূৰ্তি চৌব্বিছ লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা ৰূপকুঁৱৰৰ মূৰ্তিটো নিৰ্মাণ কৰিছে শিল্পী বীৰেণ সিংহই অচিৰে আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ব এই মূৰ্তিটো ডিফুত স্বাৱলম্বী হোৱাৰ দিশে আগবাঢ়িছে ছয় বিদ্ৰোহী সংগঠনৰ সদস্য কাৰ্বি আংলঙত প্ৰাক্তন বিদ্ৰোহী ঐক্যমঞ্চৰ উদ্যোগত ডিফুৰ পাঁচ মাইলত দেশী কুকুৰা পালন কৰি স্বাৱলম্বী হৈছে ছয় সংগঠনৰ দুই হাজাৰ প্ৰাক্তন কেডাৰে আজিকালি মানুহে মন্ত্ৰীৰ ভাষণ শুনিব নিবিচাৰে সেয়েহে দুধনৈত ৰসাল ভাষণ দি ৰাইজক সম্বোধন কৰিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী দুধনৈত মাতৃপত্ৰ বিতৰণ অনুষ্ঠানত ভাগ ল'বলৈ যোৱা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক দেখা গ'ল অন্য ৰূপত হাজোৰ ৰামদিয়া পশু চিকিৎসালয়ৰ উপকেন্দ্ৰৰ দুৰৱস্থা পশু চিকিৎসা উপকেন্দ্ৰটোৰ ভৱনসমূহ এফালৰ পৰা এতিয়া জহিক হৈ গৈছে ইয়াৰ উপৰিও কেন্দ্ৰটোত নাই কোনো এগৰাকী চিকিৎসক এজন ক্ষেত্ৰ সহায়ক আছে যদিও সময়ত উপস্থিত নথকাৰো অভিযোগ কৰিছে ৰাইজে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ অংক প্ৰশ্নকাকতৰ বিসংগতিক লৈ প্ৰতিক্ৰিয়া সেবাৰ হঠকাৰী সিদ্ধান্তত হতাশগ্ৰস্ত শিক্ষাৰ্থী আৰু অভিভাৱক বৃহস্পতিবাৰে অনুষ্ঠিত হোৱা সাধাৰণ গণিতৰ প্ৰশ্নকাকতৰ বহুকেইটা বিসংগতিৰ পিছতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এতিয়া ৰাজ্যজুৰি সমাগত লোকসভা নিৰ্বাচনক লৈ তৎপৰ হৈছে অবড়ো সুৰক্ষা কমিটি অসম এইবাৰ নিজাববীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব দলটোৱে বৰ্তমানৰ দলটোৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ পৰিৱৰ্তে বিকল্প প্ৰাৰ্থী প্ৰদান কৰাৰ চিন্তা চৰ্চা কৰিছে দলটোৱে অচিৰে চৰকাৰে সমগ্ৰ দেশতে বলবৎ কৰিব নাগৰিকত্ব সংশোধনী আইন একাংশ দল সংগঠনে কাৰ বিৰোধিতা কৰিছে ইতিমধ্যে কা বাতিল সম্পৰ্কত শিৱসাগৰতো প্ৰতিক্ৰিয়া দেখা গৈছে একাংশ নাগৰিকৰ মাজত জৈৱ বৈচিত্ৰতাৰে পৰিপূৰ্ণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত মনোৰম দৃশ্য কাজিৰঙালৈ অহা পৰ্যটকৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে বিভিন্ন প্ৰজাতিৰ কাছ বন্যজন্তুৰ উপৰিও কাছৰ বিচৰণৰ দৃশ্য চাই আপ্লুত হৈ পৰিছে দেশী বিদেশী পৰ্যটক কাজিৰঙাৰ দীঘলু নদীৰ পাৰত দেখা গৈছে কাছৰ বিচৰণৰ দৃশ্য মৰা গছৰ ডালত কাছই ৰ'দ লৈ থকা দেখিবলৈ পোৱা গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আছে প্ৰায় সোতৰবিধ বিভিন্ন প্ৰজাতিৰ কাছ উল্লেখ যে ইয়াৰ উত্তৰ পূৰ্বাঞ্চলত পোৱা একৈশবিধ কাছৰ ভিতৰত সোতৰবিধ কাজিৰঙাতে পোৱা যায় ডিগবৈত মিছন বসুন্ধৰা দুইৰ নামত কেলেংকাৰীৰ অভিযোগ উত্থাপন হৈছে সাধাৰণ লোকৰ পৰিৱৰ্তে বিজেপি নেতা পালি নেতা মন্ত্ৰী বিধায়কৰ ঘনিষ্ঠ লোককহে পত্তা দিয়াৰ অভিযোগ এই অভিযোগ আনিছে আপৰ মনোজ ধনোৱাৰে ডিগবৈৰ বিহাটিং চাহ বাগিচাৰ এজনো শ্ৰমিকে পত্তা নিদিয়া অভিযোগ উত্থাপন বৰবৰুৱা চাহ বাগিচাৰো বহু শ্ৰমিকে মাটিৰ পত্তা নোপোৱাৰ অভিযোগ তুলিছে মনোজ ধনোৱাৰে ইফালে একাংশ লোকে ভূমিৰ পত্তাৰ নামত ভুল তথ্য দিয়াৰো অভিযোগ উত্থাপন হৈছে পশ্চিম গুৱাহাটীৰ কেইবাটাও অঞ্চলত আজিও ঢুকি নাপালে উন্নয়নে মহানগৰী গাতে লাগি থকা জালুক পাহাম নৰলুং চামনগৰ আৰু আমৰিং ডুমু পাহামত এতিয়াও নপৰিল উন্নয়নৰ চাহ অঞ্চলকেইটাত যোগাযোগ ব্যৱস্থাৰ উপৰিও নাই কোনো খোৱা পানীৰ ব্যৱস্থা চৌবিছৰ লোকসভা নিৰ্বাচনত ডিফু লোকসভা সমষ্টিৰ চৰ্চা চলিছে অমৰ সিং টিছৰ ইতিমধ্যে ডিফু তৎপৰতা আৰম্ভ কৰা দেখা গৈছে অমৰ সিং টিছৰ বিজেপি দলৰ পৰা প্ৰাৰ্থিত্ব লাভৰ সম্ভাৱনা আছে অমৰ সিঙৰ এইবাৰ টিকেট নাপাব পাৰে হৰেণ সিং বেই শিৱসাগৰ প্ৰশাসন আৰু জিলা পৰিবহণ বিভাগৰ বিৰুদ্ধে সৰব ই ৰিক্সা চালক সন্ধিয়া সাত বজালৈকেহে শিৱসাগৰ চহৰত ই ৰিক্সা চলাব পাৰিব বুলি নিৰ্দেশনা জাৰি প্ৰশাসন পৰিবহণ বিভাগৰ নিৰ্দেশনাৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ নগাঁও জিলা কংগ্ৰেছত পুনৰ অঘটন ইজনৰ পিছত সিজন কংগ্ৰেছী নেতা এৰিছে দল এইবাৰ জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক আবু বক্কৰ ছিদ্দিকে এৰিছে জানিব পৰা মতে আবু বক্কৰ ছিদ্দিক বিধায়ক ৰকিবুল হুছেইনৰ অতি ঘনিষ্ঠ আছিল বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী দুৰা কহৰাত অগ্নিকাণ্ড ৰেলালী কামত নিয়োজিত শ্ৰমিকৰ অস্থায়ী কেম্পতে অগ্নিকাণ্ড সংঘটিত হৈছে গেছৰ চিলিণ্ডাৰ বিস্ফোৰিত হৈ সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিকাণ্ডত এজন শ্ৰমিকো আহত হৈছে অগ্নিকাণ্ডৰ ফলত দুটাকৈ ঘৰ সম্পূৰ্ণৰূপে জাহ গৈছে অভয়াপুৰীৰ ভয়ংকৰ ঘটনা কিডনী বিক্ৰী কৰি সুদত লোৱা ধন উভতাই দিবলৈ বাধ্য হৈছে খুদখুৰে খলিল শ্বেখ নামৰ ই ৰিক্সা চালকজনে পত্নীৰ অসুস্থতাৰ বাবে খুদখুৰ ৱাছিৰ আহমেদৰ পৰা লৈছিল পঞ্চাছ হাজাৰ টকা কিন্তু সুদৰ পৰিমাণৰ ইমানেই বেছি আছিল যে কেইবামাহৰ পিছতে আদায় দিবলগীয়া হৈছিল পঞ্চাছ হাজাৰৰ পৰা পাঁচ লাখ টকা
ফুটখোৰ ৱাছিৰে লোকজনৰ ওপৰত আৰম্ভ কৰিলে মানসিক হাৰাশাস্তি ফুটখোৰটোৱে লোকজনক কিডনি বিক্ৰী কৰি ধন উভতাই দিয়াৰ বাবে হেঁচা দিয়ে পিছত উপায়ন্তৰ হৈ কলকাতাত গৈ কিডনি বিক্ৰী কৰি উভতাই দিয়ে সকলোখন ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে ফুটখোৰ ৱাছিৰক মেঘালয়ৰ সন্ধানহীন তামুলপুৰৰ 2 নং দৰঙাপাৰাৰ গণেশ ৰায় নামৰ যুৱকজন মেঘালয়ৰ এটা কয়লা খনিত কৰ্মৰত আছিল গণেশ ৰায় বিগত 23 ফেব্ৰুৱাৰী নিশা শেষৰ বাৰলৈ পত্নীৰ সৈতে ফোনত কান্দি কান্দি কথা পাতিছিল যুৱকজনে আৰু তাৰ পিছৰ পৰা যুৱকজনৰ সৈতে কোনো সংযোগ হোৱা নাই পৰিয়ালৰ গণেশ ৰায় সন্ধানহীন হোৱাৰ সন্দৰ্ভত সঞ্জয় কলিতা নামৰ এজন ব্যক্তিলৈ সন্দেহৰ আঙুলি গণেশৰ পত্নীৰ সন্ধানহীন হোৱাৰ পূৰ্বে সঞ্জয় কলিতা গণেশৰ সৈতে ওলাই যোৱাৰ অভিযোগ গণেশৰ পত্নীৰ তামুলপুৰৰ কুমাৰীকাটা আৰক্ষী চকীত এজাহাৰ দাখিল গণেশ ৰায়ৰ পৰিয়ালৰ হাইলাকান্দিত আটক ৰাইজৰ দলৰ সাধাৰণ সম্পাদক জহিৰুদ্দিন লস্কৰক আটক কৰিছে হাইলাকান্দি আৰক্ষীয়ে কা বিৰোধী আন্দোলনৰ প্ৰস্তুতি কৰাৰ অভিযোগত আটক ঠায়ে ঠায়ে আটক কৰিছে ৰাইজৰ দলৰ বহু নেতাক ডিজিপিৰ কঠোৰ নিৰ্দেশনাৰ পিছতে তৎপৰ প্ৰতিখন জিলাৰ আৰক্ষী নগাঁৱৰ কৃষ্ণাঘাটত কৃষক মুক্তিৰ কা বিৰোধী প্ৰতিবাদ অসমৰ বুজা আৰু সহ্য নকৰে বুলি মন্তব্য কৰিছে প্ৰতিবাদকাৰী কা বলবৎ কৰিলে জংঘী আন্দোলনৰ হুংকাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ প্ৰতিকৃতিৰ ডাক কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বুধবাৰে বিৰোধী ঐক্যৰ বৈঠকৰ পিছতে সলনি হৈছে আম আদমী পাৰ্টীৰ ফৰ্মুলা দলে প্ৰদান কৰা টিকেটৰ পিছত এতিয়া জনসাধাৰণৰ মতামত লৈ এৰিছে আপে জনসাধাৰণৰ মতামত নাথাকিলে আসন এৰিবলৈ সাজু আপ কাক লৈ দেশৰ প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিব বিৰোধী ঐক্য মঞ্চে প্ৰধানমন্ত্ৰীৰ সাক্ষাতৰ অনুমতি বিচাৰি বিৰোধী ঐক্যই কৰিব আবেদন অসমত কোনো কাৰণতে কা বলবৎ হ'ব নিদিওঁ বুলি হুংকাৰ আম আদমী পাৰ্টীৰ নেতৃত্বৰ তিনিচুকীয়াত কা বিৰোধী আন্দোলনত আৰক্ষীৰ বাধা কৃষক মুক্তি ছাত্ৰ মুক্তি নাৰী মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আয়োজিত হৈছিল প্ৰতিবাদী কাৰ্যসূচী কেইবাগৰাকীও প্ৰতিবাদকাৰীক আটক তিনিচুকীয়া আৰক্ষী আৰক্ষীৰ সৈতে প্ৰতিবাদকাৰী কৰিছে হতাহত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি পাহাৰত অবৈধ খননৰ বিৰুদ্ধে কাজিৰঙাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষা স্বাৰ্থত শীঘ্ৰে কাৰ্বি পাহাৰ খনন বন্ধ কৰাৰ দাবীত কহৰাত ধৰ্মঘট কাৰ্যসূচী হাফলঙত লাভ জেহাদৰ বিৰুদ্ধে বিশ্ব হিন্দু পৰিষদ আৰু সনাতনী জাগৰণ মঞ্চৰ প্ৰতিবাদী সমদল বৃহস্পতিবাৰে হাফলং লাল ফিল্ডৰ পৰা ওলোৱা প্ৰতিবাদী সমদলত শতাধিক পুৰুষ মহিলাই কৰে অংশগ্ৰহণ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ গণিত পৰীক্ষাৰ দিনা পৰীক্ষা কেন্দ্ৰৰ পৰা বহিষ্কাৰ চাৰি শিক্ষক মানকাছাৰৰ কুকুৰমাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰৰ পৰা কৰ্তব্যত গাফিলতিৰ বাবে চাৰি শিক্ষকক বহিষ্কাৰ কৰে বিদ্যালয়খনৰ অধ্যক্ষই কোনো চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা গোঁসাইগাঁৱৰ শালজুৰি গাঁৱৰ এটা অতি দৰিদ্ৰ পৰিয়াল ৰোগাকান্ত হেৰোদাস পৰিয়ালটোৱে এটি জৰাজীৰ্ণ জুপুৰীত পাৰ কৰিছে দুৰ্বিষহ জীৱন ৰেচন কাৰ্ড অৰুণোদয় বৃদ্ধ পেঞ্চন উজ্বলা আদি কোনো এটা চৰকাৰী আঁচনি লাভ কৰা নাই এই অসহায় পৰিয়ালটোৱে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱা ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল